নিশা এটা স্যাটেলাইট চ্যানেলৰ সামগুৰীৰ ফটো সাংবাদিক ফরিদ উদ্দিন আহমেদক অচিনাক্ত দুর্বৃত্তই আক্রমণ করে লুটি নিয়ে নগদ 5000 টাকা। খালপাড়া বজাৰৰ পৰা গৃহ অভিমুখে বাইকেৰে আহি থকা অৱস্থাত ফরিদক স্কুটিত অহা দুই দুর্বৃত্তই পথ আগুচি ধৰি পিঠিত আক্রমণ করে আর বলপূর্বকভাবে নগদ 5000 টাকা লুটি নিয়ে। ঘৰৰ নিচেই কাষতে এনেদৰে এগৰাকী ফটো সাংবাদিকক দুর্বৃত্তৰ আক্রমণ লুটপাতৰ সন্মুখীন হোৱাক কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে। এই ঘটনা সন্দৰ্ভত নিশাই ৰূপহীয়াত আৰক্ষীক অৱগত কৰিছে ভুক্তভোগী ফটো সাংবাদিকগৰাকীয়ে। নামটো কি আৰু আপুনি ক'ত কৰ্মৰত? মোৰ নাম ফরিদ উদ্দিন আহমেদ, হয়। মই চামগুৰি DY365ৰ ফটো সাংবাদিক। হয়, কি হৈছিল ৰাতি ঘটনাটো আপোনাৰ? নিহা মই ঘৰৰ পৰা, ঘৰৰ ওচৰতে বজাৰ এখন আছিল শালপাৰা বজাৰ, হয়, তালৈ গৈছিলোঁ। যেতিয়া শালপাৰা বজাৰৰ পৰা মই ঘৰ অভিমুখে আহি আছিলোঁ, তেতিয়া শালপাৰা বজাৰৰ পৰা অলপ আহোঁতেই পিছফালৰ পৰা দুজন যুৱকে আহি পেলাই মোৰ পিঠিত প্ৰহাৰ কৰিছে। প্ৰহাৰ কৰাৰ লগে লগে মই বাইকখন ৰখালোঁ। ৰখালে ল'ৰাকেইটাই আহি পেলাই তাৰে পকেটত মোৰ আগফালৰ বুকু পকেটতে হাতখন সোমাই পেলাই তাৰ 500 টকীয়া টকাবিলাক মোৰ পৰা 5000 টকা লৈ উধাও হৈছে। লগে লগে মই বাইকখনৰ পিছপিনে ময়ো স্পীডত গৈছিলোঁ, কিন্তু তেওঁলোকক মই ধৰিব নোৱাৰিলোঁ। তাৰপিছত মই তাতে ৰখি পেলাই অ'চি ছাৰক ফোন কৰিছোঁ ৰূপহীয়া আৰক্ষী থানালৈ। ছাৰেও তেতিয়া ৰূপহীয়া থানাৰ পৰা আমাৰ পুলিচৰ পাৰ্টি গৈছে, গৈ পেলাই ইনভেষ্টিগেশ্যন কৰিছে য'ত ঠাই ঘটনাখিনি হৈছে সেইখিনিও পৰ্যবেক্ষণ কৰিছে। পিছত ল'ৰাখিনিক আৰু হেৰি ধৰিব পৰা নাই, পুলিচে লৈ আহি পেলাই আপোনাক ক'ৰবাত আক্ৰমণ কৰিছিল নেকি? হয় হয়, মোৰ পিঠিত বেয়াকে প্ৰহাৰ কৰিছে ৰাতি। নিৰাপত্তাহীনতাত ভুগিছো, মই ৰাতি কেতিয়াবা ৰাতিলৈকে ওলাই যাব লাগে বাতৰি সংক্ৰান্তত। গতিকে মোক যদি মোক এতিয়া অচিনাক্ত দুৰ্বৃত্ত যদি এনেকৈ টাৰ্গেট কৰি লয়, মোৰ প্ৰাণৰ প্ৰতি এতিয়া ভাবুকি আহিছে। গতিকে ছাৰে এই ক্ষেত্ৰত অলপ দৃষ্টি নিক্ষেপ কৰক। Peace.